নমস্কাৰ ইউনিভাৰ 24 চাই থকাৰ বাবে ধন্যবাদ জনাই শীৰ্ষ দহৰ সৈতে ষ্টুডিঅত মই কিশোৰ বৰুৱা। আজি জাগিৰ উদৰ লগতে সমগ্ৰ অসমৰ বাবে এক ঐতিহাসিক দিন। জাগিৰোডত ভূমি পূজন কৰা হ'ল টাটা চেমি কণ্ডাক্টৰ প্ৰকল্পৰ। ভাৰ্চুৱেল মাধ্যমেৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অংশ ল'লে 27,000 কোটি টকা ব্যয়েৰে নিৰ্মাণ হ'বলগীয়া প্ৰকল্পটোৰ ভূমি পূজন অনুষ্ঠানত। উপস্থিত থাকে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগতে কেন্দ্ৰীয় মন্ত্ৰী অশ্বিনী বৈষ্ণৱ। টাটা গ্ৰুপৰ এই বৃহৎ বিনিয়োগ অসমৰ ইতিহাসত হ'ব সৰ্ববৃহৎ ব্যক্তিগত খণ্ডৰ বিনিয়োগ। ৰাজ্যজুৰি অব্যাহত কা বিৰোধী তীব্ৰ প্ৰতিবাদ। ৰাজ্যৰ ভিন্ন প্ৰান্তত দল সংগঠনে জোৰ সমদল লৈ কা বিৰোধী শ্লোগানেৰে উত্তাল কৰিছে ৰাজপথ। শিৱসাগৰত কা বিৰোধী আন্দোলনত বীৰ লাচিত সেনাৰ নেতা শৃংখল চলিহাকে ধৰি কেইবাগৰাকী কৰ্মকৰ্তাক আটক কৰে আৰক্ষীয়ে। মাজুলীত 144 ধাৰা জাৰি কৰিলে প্ৰশাসনে। সদৌ অসম ছাত্ৰ সন্থাৰ জোৰ সমদলৰ পাছতে 144 ধাৰা জাৰি। জিলাখনত জুই, শিখা বা তেনে সামগ্ৰী ব্যৱহাৰৰ ক্ষেত্ৰত নিষেধাজ্ঞা জাৰি কৰা হৈছে। শোভাযাত্ৰা সমদল সমাৱেশত জুইৰ শিখা ব্যৱহাৰত নিষেধাজ্ঞা জাৰি কৰা হৈছে। পৰৱৰ্তী নিৰ্দেশ নিদিয়ালৈ 144 ধাৰা বলবৎ থাকিব। উচ্চতম ন্যায়ালয়ৰ ৰায়দানৰ দুদিন পিছতেই তথ্য প্ৰদান এছবিআইৰ। নিৰ্বাচনী বন্ড আঁচনি বাতিল হোৱাৰ পূৰ্বৰ সকলো তথ্য ইচিআইক প্ৰদান। শপতনামাৰ সৈতে এছবিআই ইচিআইক প্ৰদান কৰিলে নিৰ্বাচনী বন্ডৰ তথ্য। এছবিআই প্ৰদান কৰা তথ্য অনুসৰি 2019-24 চনৰ ভিতৰত ক্ৰয় কৰা হৈছিল 22,217টা নিৰ্বাচনী বন্ড। ৰিডিম কৰা হৈছিল 22,030টা নিৰ্বাচনী বন্ড। এছবিআই দুটা পেনড্ৰাইভত পাছৱৰ্ডযুক্ত PDF ফাইলত ইচিআইক প্ৰদান কৰিলে তথ্য। কৰোনাৰ পিছত এইবাৰ পেৰট ফেভাৰৰ আতংক। বিশ্বৰ ভিন্ন দেশত ভিন্ন ভাইৰাছজনিত ৰোগৰ খবৰ। বিশ্ব স্বাস্থ্য সন্থাৰ সতৰ্কবাণী। ইতিমধ্যে মৃত্যু 5 জনকৈ লোকৰ। চীনৰ পিছত ভাৰতত নিমনিয়াৰ আতংক। জাপানত ইনফ্লুৱেঞ্চাৰ ফলত হাহাকাৰ পৰিস্থিতি। ইউৰোপত পেৰট ফেভাৰত 5 জন লোকৰ মৃত্যু। এই জ্বৰত সংক্ৰমিত হ'লে দেখা দিয়ে নিমনিয়া সদৃশ লক্ষণ। জ্বৰ আৰু নিমনিয়াৰ লক্ষণ দেখা দিলে ভুলতো নাখাব পেৰাচিটামল। পেৰট ফেভাৰৰ লক্ষণ জ্বৰ, মূৰৰ বিষ, বমি, পেশীৰ বিষ, কাহ আৰু ডায়েৰিয়া। এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। নমস্কাৰ, মই কমলিকা কাশ্যপ। প্ৰথমে মই এনি ভাৰত 24ৰ প্ৰত্যেকগৰাকী কৰ্মকৰ্তালৈ শুভেচ্ছা জনাইছোঁ যে এনি ভাৰত 24 শীঘ্ৰে ছেটেলাইট চেনেল হ'বলৈ গৈ আছে। আৰু তাৰ লগতে মই এইটোৱে জনাব বিচাৰিম যে এনি ভাৰত 24ৰে আৰু আগবাঢ়ি যাওক, ভাল ভাল কাম কৰি যাওক আৰু সৎপথত কাম কৰি যাওক। সেইটোৱে ধন্যবাদ দিব বিচাৰিম। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে। আহিলে ঘৰ খন উজনি পিছত পুনৰ স্বাগতম জনাইছোঁ। আপুনি চাই আছে শীৰ্ষ 10। শিৱসাগৰ খাটপথাৰত ভয়ংকৰ ঘটনা। তীব্ৰবেগী ৰেলৰ খুন্দাত নিহত যুৱক ৰাহুল দাস ওৰফে বাপী দাস বুলি জানিব পৰা গৈছে। তীব্ৰবেগী ৰাজধানী এক্সপ্ৰেছৰ খুন্দাত নিহত বাপী দাস। মৃত বাপী দাসৰ ঘৰ শিৱসাগৰৰ খাটপথাৰত বুলি জানিব পৰা গৈছে। আধাৰ কাৰ্ডক লৈ ডাঙৰ খবৰ। বৃদ্ধি হ'ল আধাৰ কাৰ্ডৰ আপডেটৰ সময়সীমা। 14 জুন 2024ৰ ভিতৰত আপডেট কৰক আধাৰ কাৰ্ড। UIDAIৰ দ্বাৰা এই নিৰ্দেশনা জাৰি কৰা হৈছে। মাই আধাৰ পৰ্টেলৰ জৰিয়তে আপডেট কৰিব পাৰিব সকলোৱে। সম্পূৰ্ণ বিনামূলীয়া হ'ব আপডেট। পৰ্টেলত গৈ লগ ইন কৰি নিজৰ 12 অংকৰ আধাৰ নম্বৰ দিয়ক আৰু OTPত ক্লিক কৰিলে আপোনাৰ ৰেজিষ্টাৰ নম্বৰত আহিব OTP। ইয়াৰ পিছতে পৰ্টেলত গৈ জমা দিয়ক আপোনাৰ যাৱতীয় নথি পত্ৰ। গৌৰীপুৰত দুৰ্নীতি নিবাৰক শাখাৰ অভিযান। অভিযানত আটক আলমগঞ্জ গাঁও পঞ্চায়তৰ সচিব। গাঁও পঞ্চায়তৰ সচিব নুৰুল ইছলাম মোল্লাক আটক কৰিছে আৰক্ষীয়ে। 10,000 টকা উৎকোচ লোৱাৰ অভিযোগত আটক নুৰুল ইছলাম মোল্লাক।
লিডু কলেজ পথৰ 315 নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ দুৰ্ঘটনা। ড্ৰাইভিং লাইচেন্সবিহীন ট্ৰেক্টৰ চালকৰ খুন্দাত থিতাতে নিহত পথচাৰী। নিহত লিডু ৰাজাৰ বস্তিৰ নিবাসী শংকৰ গোহ। নাহৰকটীয়াত নাহৰ ফুটুকীৰ আতংক। দিন দুপৰতে ঘৰচীয়া জন্তুৰ ওপৰত আক্ৰমণ চলালে নাহৰ ফুটুকীয়ে। নাহৰকটীয়া জাগোন গাঁৱৰ আবুদ বুঢ়াগোহাঁই নামৰ লোকজনৰ বাৰীত এজাক ছাগলীয়ে ঘাঁহ খাই চৰি থকাৰ অৱস্থাতে প্ৰকাণ্ড নাহৰ ফুটুকী এটাই আক্ৰমণ চলায়। আৰু ইয়াৰ লগে লগে শীৰ্ষ 10ৰ পৰা মই কিশোৰে বিদায় লৈছো। চাই থাকিব এনি ভাৰত 24।